Hey, dosto, moya su Thailand dot, aru iya tamam Bharator manu ahi. Gompai se, ahomor pora ite direct flight to dile. To ei Bharator manu kini karone iya tamam Bharatiyo restaurant khuli thodi se bohute. Bohute mane besi baktu South India, Maharashtra manu, Delhi manu, Kolkata manu, kintu ahomor manu he iya kei kon restaurant khuli se. Amar ahomya kini ene business or olok asa boli koi na. To bidekhot অসমীয়া মানুহে আৰু বিজনেছ কৰিব পাৰে নে এই হেইখন এখন ভাৰতৰ ৰেষ্টুৰেণ্ট আছে হেই ৰেষ্টুৰেণ্টখনো কি হৰ আপোনাৰ এই মহাৰাষ্ট্ৰৰ গুজৰাটী ৰেষ্টুৰেণ্টৰে ভৰি ভৰি আছে ইডলি দোসা এবিলা কোৱা ৰেষ্টুৰেণ্ট ইয়াত ৰাস্তাই ৰাস্তাই কিন্তু কোন অসমীয়া ৰেষ্টুৰেণ্ট আপুনি ইয়াত বিচাৰিলেও হয় মই বিচাৰিছিলু মাত্ৰ এখনে পাইছো অসমীয়া ৰেষ্টুৰেণ্ট তো হয় ইয়াত যদি এখন অসমীয়া ৰেষ্টুৰেণ্ট দিব পৰা যায় তামাম চলিব কাৰণ আজিকালি অসমৰ পৰা সদায় প্ৰায় 50-60 টা মানুহ আহে আহ 2-3000 মান্থলি হিচাপত হয় ডাইৰেক্ট ফ্লাইট তুলিছে আৰু বেলেগ বেলেগ ফ্লাইটত তো এইটো ভাবিয়ে অনলি এখন ৰেষ্টুৰেণ্টে ইয়াত অসমীয়া আছে বহুত বেছি চলে আপোনালোকক দিব পাৰিব কেনেকৈ দিব পাৰিব কৈ আছো টেষ্ট অফ ইণ্ডিয়া এইখন এখন নেপালী ৰেষ্টুৰেণ্ট আছে তো বলক বলক ইয়াৰো মই একমাত্ৰ অসমীয়া ৰেষ্টুৰেণ্ট ইয়াত য'ত আপুনি অসমীয়া খাদ্য পাব নৰ্থ ইষ্টৰে একমাত্ৰ ৰেষ্টুৰেণ্ট ইয়াত পাটায়াত আছে তো বলক প্ৰথমতে বাহতৰ ঘৰত যাওঁ আৰু বাহতে ইয়াত কেনেকৈ ৰেষ্টুৰেণ্টখন দিলে সকলো কৈ আছো বলক তো এয়া আছে ময়ূরী বাহতরে ঘর এইটু আর এয়া ময়ূরী বার ভন্তি মুন্মি তো এই বাহতে এখন রেস্টুরেন্ট দিছে ইয়াত নর্থ ইস্টার প্রথম এখন রেস্টুরেন্ট আর এয়া মুন্মি বা গুয়াহাটিত থাকে কিন্তু প্রতি মাহে মাহে রেস্টুরেন্টখন চাবলৈ থাইল্যান্ড আহি থাকে মানে প্রতি মাহে মাহে এইটোৱে কাম ইয়াত আহি পেলে সব চাই চিতি যোৱা তো এইটো ফ্লেটতে থাকে বাহতে আর বা আজি আপুনি বুজাই দিব কেনেকৈ ইয়াত বিজনেস ফর্ম কৰিব পাৰি ইয়াত টেক্সৰ সিস্টেম কেনেকুৱা আপোনালোকে কি দি আছে থাইল্যান্ড গভমেন্টৰ আপোনালোক কি ভিসা আছে ইয়াতে আমি বিজনেস ভিসা আছে বিজনেস কৰে কাৰণে বিজনেস ভিসা আৰু এইখন স্কুটাৰ চাওক দুটা চকা লগাই থৈ দিছে আৰু থাইলেণ্ডত প্ৰত্যেকটো ঘৰ হওক এপাৰ্টমেণ্ট হওক অফিচ হওক সকলোৰে কাষত এনেকুৱা এটা মন্দিৰ থাকে এইটো মন্দিৰ এইটো মানে প্ৰত্যেকৰ হয় প্ৰতিটো ঠাইতে আপুনি পাব আৰু এনেকুৱা এয়া ব্ৰহ্মাৰ ইয়াতে ব্ৰহ্মাক মানুহ পূজা কৰে আৰু শিৱ হিন্দু মানুহখিনি শিৱ আৰু গণেশ আৰু ব্ৰহ্মাৰ পূজা কৰে আৰু এতিয়া বলক পাটায়াৰ ৱাকিং ষ্ট্ৰীটত কাষত থকা বাহতৰ ৰেষ্টুৰেণ্টখনলৈকে বাহতে ৰেষ্টুৰেণ্টখনত মানে অসমীয়া টেষ্ট আনিবৰ কাৰণে মছলা হওক হালি হওক তেল হওক চব অসমৰ পৰা প্ৰতি মাহে মাহে লৈ আহি ইয়াত বনাই বনাই বিদেশী মানুহকো অসমীয়া খানা খুৱাই আছে তো আমি আহি পালোঁ পাটায়াৰ ছয় চাং মানে ছয় মানে হৈছে ৰাস্তাৰ নাম টু মানে দুই নম্বৰ ৰাস্তা যিটো ৱাকিং ষ্ট্ৰীট আছে সেই ৱাকিং ষ্ট্ৰীটৰ পৰা মাত্ৰ 100-200 মিটাৰ দূৰত আৰু তো বলক ইয়াত ৰাস্তাই ৰাস্তাই ভাঙৰ দোকান পাব যেনেকৈ এইখনো এখন কাৰণ ইয়াত ভাংটো লিগেল হয় মানে ভাং চব তো ইয়াত চাওক এইখনো এখন ইণ্ডিয়ান ৰেষ্টুৰেণ্ট এইখন গুজৰাটী হয় এইখন এখন চাউথ ইণ্ডিয়ান আছে পঞ্জাৱ এইখন পঞ্জাৱৰ হয় আৰু আমাৰ এখন ক'ত এইখন ৱাও দেখাই দিছো বলক তো পঞ্জাৱী হায়দৰাবাদী গুজৰাটীৰ মাজত পাটায়াৰ মেইন জেগাত এইখন প্ৰাণা অসমীয়া খাদ্য ইয়াত পোৱা যায় প্ৰথমখন অসমীয়া ৰেষ্টুৰেণ্ট পাটায়াৰ তো এইখন ৰেষ্টুৰেণ্ট 1 বজাত খোলা হয় মানে ইয়াত তেনেকুৱাই 1 বজাৰ পৰা ৰাতি 1 বজালৈকে মানে চলে আৰু আৰু এইফালে বাইদেউ আৰু এইফালে আছে পুৰা ৱাইনৰ কালেকশ্যন যি খাই আপোনালোকে বাইদেউ ইয়াত মদটো সকলোতে পায় ৰেষ্টুৰেণ্টত হওক ক'বাত হওক ইয়াত কি লাইচেঞ্চ ল'ব নালাগে নিশ্চয় লাইচেঞ্চ ল'ব লাগে ইয়াত প্ৰত্যেকটো বস্তুৰ কাৰণে লাইচেঞ্চ ল'ব লাগে এতিয়া আমি যেনেকৈ ৰেষ্টুৰেণ্ট খুলিছোঁ তাৰ কাৰণে ফুডৰ লাইচেঞ্চ খোৱাৰ লাইচেঞ্চ ল'ব লাগিব তাৰপিছত ড্ৰিংকছৰ লাইচেঞ্চ মিউজিকৰ লাইচেঞ্চ এণ্ড মিউজিকৰ আৰু এইফালে চাওক অসমীয়া গান এনেকৈ লগাই থাকে এনেকৈ অসমীয়া গান লাগি আছে অসমীয়া চাওক এনেকুৱা বহুত ধুনীয়া ফটো আৰু এইফালে এটা স্পেচিয়েল বস্তু দেখিব পাইছোঁ এখন শংকৰদেৱৰ ফটো আৰু সদায় ৰেষ্টুৰেণ্ট আৰম্ভ হোৱাৰ সময়ত এনেকুৱাকৈ ধুনীয়াকৈ চাকি বন্তি জ্বলাই পিনে ইয়াৰ এটা সেই কৰা হয় আৰু শংকৰদেৱৰ ফটো এইফালে গণেশ বাবা আছে আৰু এতিয়া ইয়াৰ ভালকৈ মেনুখন চাওঁ আৰু কি খানা খাব পাৰি চাওঁ এইটো প্ৰতিদিনে অসমীয়া মানুহ আহে ন ইয়াতে আজিকালি বেছি হৈ গৈছে ফেশ্বন দিয়াৰ পৰা হয় হয় তো আপোনালোকে ইয়াত আহিলে নিশ্চয় আহিব এতিয়া খানা কেনেকুৱা কেনেকুৱা পায় মেনুখন একবাৰ চাওঁ অসমীয়া মানুহ আহি গ'ল দাদাহঁত আহিছে আপোনাৰ ক'ৰ পৰা আহিছে আমি গুৱাহাটী ৰাজগড়ৰ পৰা অসমীয়া খানাৰ সুন্দৰ ইয়াত আছে যোৱা দুদিন আমি খালোঁ ইয়াতে অসমীয়া খানা মাছ টেঙা খুবেই ধুনীয়া মাছ টেঙা দিছে মাছ টেঙা আহিব গান চান গোৱাই মানে একদম হাঁহি ফুৰ্তি কৰি 6টা বজাত বাজিব 6টা বাজিবই মানে গুচিয়ে যাব আৰু সিহঁতৰ মানে চাই নাথাকিলে এইখিনিত মাৰিবলগীয়া গজাল ইয়াত মাৰি থৈ গুচি যায় আৰু সেই সময়ত কাম চুৰ হয় অলপ আৰু আৰু সেই সময়ত অকল দুটাই কথা চলিছিল কেন কেনট হেভ নো হেভ
মানে মই জি বুঝিলো এ তমাম রুল রেগুলেশন এইবিলাকৰ মাজত এইটো কিচেন আৰু ইয়াৰ পৰাই অসমীয়া খানা বনাই দিয়ে তো বলক মই খাই লও আৰু ইয়া পেজু আছে মানে পল্লব দা ইয়া ফটোগ্রাফার হয় ইয়াতে ক্লাব আছে ক্লাবত ফটোগ্রাফার মানে নাসা গ্রুপ আছে তেওঁলোকৰ ফটোগ্রাফি কৰো ওয়াও এই লাগে তো কোনোবাই অসমৰ পৰা আহি ইয়াত ক্লাবত ফটোগ্রাফার হৈছে কোনোবাই ৰেষ্টুৰেণ্টে দিছে ইয়াত সবে কিবা না কিবা ইয়াত কৰি আছে মজা আহে এতিয়া অসমৰ খানা আহি গেল খাই ফেলে যাওঁ এইটো স্পেচিয়েল থালি হয় যদি স্পেচিয়েল নালাগে আপোনাক ভেজো পাব নন ভেজ পাব ইয়াত আপোনাৰ মাংস আছে এইটো চিকেন আছে তাৰপিছত পনীৰ পুৰা গ্ৰেভি আছে আঞ্জা মানে পনীৰ আঞ্জা বুলি যায় কয় আলুৰ ভাজা আছে আলু পিটকা এই বস্তু আপুনি পাতায়াত পাব কি কম আর আলু পিটকা আছে মাছ আছে পুরা মজা তারপর এইখান সবজি আছে দালি আছে আর পুরা অসমর একদম ফাট পাবো আর অসমর এইটু পাবো আপনার জলকিয়া পদিনা চাটনি হ্যাঁ পদিনা চাটনি আছে আর এই ফেলে এইটু আসার আছে আর এইখানে আছে তো এটা এইটু পুরা পেট ভরাই মই খাই লও পুরা অসমত থাকার ফিল আর এখেটকল আইছে দিল্লির পরা এখেটকলে অসমীয়া খানা খাই আছে কেসা লাগ রায় Both amazing. It is the shortest route to India. আমি ইয়াতে যি যি মশলা দিওঁ জিৰা ধনিয়া জালুক লং ইলাচি যিবিলাকে আমি সকলোকে গুৱাহাটীৰ পৰা আনো অসমৰ পৰা আনো তো খালো যিমান পাৰিলোঁ দাদা এটা তামোল পাম না নাই তামোল পান ইয়াত দুইটা পায় খাই মানুহে আমাৰ খাই খাই মানুহে ও খায় একদম আমাৰ তাৰ দৰে না আমাৰ তাৰ দৰে কিন্তু বেছি সুন ধপা দিয়া মই দেখা নাই কিন্তু খাই মই এটো দেখিছো আৰু ইয়াত তো ৰাস্তা ৰাস্তা গাঁজা বিলাক আছে হেই বজাৰত গৈ আছো কাৰণ তাত মানে মজা বোলে মানে কিবা এটা চাব পাৰি মজা পাৱাৰ মোৰ হেলমেট নাই কাৰণে বেছি দূৰ জনাই কিন্তু কোনে পাৱাৰ বেলেগ ঠাই ঠাই পাৱাৰ ঠাই ঠাই গাৰ্লছ এতিয়া হেলমেট নাই কাৰণে স্কুটাৰখন লৈ বজাৰত যাব নোৱাৰোঁ বহুত ধুনীয়া বজাৰখন তো আমাৰ এখন ট্ৰাক এখানে বজাৰ সজাৰ কৰে দাদা এইখন লৈয়ে যাওঁ এইখন ফ'ৰ ডোৰ হয় কিবা তো আমি আহি পালোঁ সেইখন বজাৰ এইখন বজাৰ গোটেইখন যিখন বজাৰৰ পৰা দাদাহঁতে ৰেষ্টুৰেণ্টৰ সেই নিয়ে আৰু মালচাল কিনি নিয়ে এখন হ'লচেল টাইপ বজাৰ অলপমান গ'লে আপোনালোকে ভাল পাব কিবা এটা সেইকাৰণে দেখাব লৈ আহিলোঁ আৰু বহুত ডাঙৰ হয় মানে ইমানে ডাঙৰ কিমান ডাঙৰ এখন ৱৰ্ল্ডৰ চব খোৱা বস্তু পায় ইয়াত চিকেনৰ পৰা আৰম্ভ কৰি গোটেই কোৰিয়ান জাপানিজ ইণ্ডিয়ান যি লাগে চব পায় আৰু ইয়াত বেছিভাগে পিছফালে অলপমান মাল নিব পৰা এই এই টাইপৰ গাড়ীয়ে ব্যৱহাৰ কৰে সকলোৱে মজা গাড়ী এতিয়া বলক সোমাই যাওঁ মাৰ্কৰ ভিতৰত ইয়াত মানে চিষ্টেমে বেলেগ অলপমান বজাৰ কৰাৰ কালাৰফুল কণীও পায় ইয়াত মানে চব আপোনালোকক অলপ শ্ল' শ্ল'কে দেখাই গৈ আছোঁ কিবা এটা ভাল পাম মজা হ'ব চাই থাকক তো বহুত বহুতেই বেছি ডাঙৰ এইখন বজাৰ তো ইয়াত আপুনি প্লাষ্টিক বেগ এনেকৈ লৈ লওক তাৰপিছত কি ল'ব আপুনি গাজৰ ল'ব আহক গাজৰ লওঁ তো ইয়াত ভৰোৱা হোৱাৰ পিছত এইটো জুখিব লাগিব জোখাৰ পিছত ইয়াত এটা বাৰকোড লগাই দিব মই দেখাই আছোঁ বলক তো এটা গেটত যাওঁতে এইটো বারকোড স্ক্যান করে যিমান টাকা হল সেইটো লৈ লব ওয়াও কিনলু হ্যাঁ গাজর ইয়েস কি গাজর ইয়েস ওরে তো লগে দিলা স্ট্যাম্পটো ওজন করি এই স্ট্যাম্পটো স্ক্যান করি ফেলে পয়সা গুছি গলি হল হই গেল জীবন এইটো কথাল নহয় দিয়ক এইটো দরিয়ান বুলি কয় কোকোয়ে থাকে কথালৰ দৰে বস্তুটো কথাল নহয় না কিন্তু এইটো স্মেলটো বলো অদ্ভুত স্মেল মানে আমি আমাক পুরো কানে দিগদার একদম দামো আছে এইটো সেকে এইটো বহুত দাম আৰু এইটো খাই মানুহৰ ফেভাৰিট ফুড এইটো কিছুমান ফল আছে যিবিলাক নাযায় আমাৰ ইণ্ডিয়াত যেনেকৈ এইটো এটা আছে যেনেকৈ এইটো এটা চাইনিজ ফল আছে এইটো কি ফল এইটো আমাৰ মানে দেখাই বনাই না খাই পাইছোঁ না খাই পা নাপকে মৰি যাম হয়
এতে আমি রঙালৰ পৰা ডাইৰেক্ট নন ভেজত যাম মাছ মাংস আপুনি কেনেকৈ কিনিব পাৰিব এটো বেছি ইন্টাৰেষ্টিং চাওক পুৰা নন ষ্টপ সাফা কৰি থাকে বহুত বেছি হাইজেন মেইনটেইন কৰে দে ইয়াত কিন্তু এটা কথা লওক আমাৰ ফালেও ফিউচাৰ এনেকৈ হ'ব ডাঙৰ এটা এনেকৈ ঘৰ বনাই থৈ দিব বৰ্তমান আমাৰ যিবিলাক বেপাৰী আছে সেই বেপাৰীবিলাকে এনেকুৱা সৰু সৰু ষ্ট'ৰ লৈ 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 তাত এনেকুৱা টাইপৰ পুৰা ষ্টেণ্ডাৰ্ড পুৰা এটা ডিচিপ্লিনত মার্কেট বজার দিব এটা 2025ত আমি যেনেকুৱাকে দেখি আছো উজান বজার ঘাট হক ফেন্সি বজার ঘাট হক আপনি 2045 তো কমে কইছো 2065 মানত দেখিব উজান বজার মাছৰ বজাৰত এনেকুৱা এটা ঘৰ বনাই থৈ দিছে আৰু মাছৰ দোকান বিলাক এনেকুৱা হৈ গৈছে পুৰা ষ্টেণ্ডাৰ্ড মোৰ মতে আপোনাৰ মতে দাদা এটা ৰেষ্টুৰেণ্টৰ কাৰণে যিহেতু ল'ব বহুত চিকেন ল'ব তো ইয়াত চিকেন এনেকৈ কাটি থৈ দিয়া আছে লৈ ল'ব মানে ব্রয়লারে কমসে কম 20টা মানে ভেরাইটি আছে কোনখিনি বডি পার্ট আপনার লাগে গাহরি রে বা ছাগলি রে বেলেগ বেলেগ পার্টসর বেলেগ বেলেগ কেনে কে খাওয়া থাকে আপনার কিমান ডাঙর লাগে পেতল লাগে নারিল লাগে হারাল লাগে জিহল লাগে বেলেগ বেলেগ সিস্টেমত পাওয়া যায় কিন্তু বেলেগ কাম করা মানু নাই মানে যি কাম করব লাগিব নিজে লব লাগিব মাংস চাংস এটা এইটো মাংস চাওক এইটো হইছে ব্রয়লার সেকশন ইয়াত আপনি ব্রয়লারের এয়া হাড্ডি পাব এয়া কলিজা সুজলিতা পাব এইবিলাক হইছে লেগ পিস এইটো লেগ পিস অলপ বেলেগ টাইপত ইয়াত ডাইরেক্ট ভরিখন কাটি দিছে চাওক ইয়াত ভরিত মাংস নাই কাটি দিছে ভরিত যদি বেশি মাংস থকা লাগে এইটো লেগ পিস আছে ইয়াত অলপ ভরিত বেশিকে মাংস আছে চাওক এইটো লেগ পিস চাওক ভরিত বেশি মাংস আছে এইটো লেগ পিস বেশি মাংস নাই তো এক্সট্রা এক্সট্রাকে হয়ে দিছে আপনার মাংস থাকা লাগে মাংস না থাকা লাগে তো এইটো আছে আর বেলেগ টাইপর কি হারা সারা হাড্ডি সাড্ডি নাকি এইটো আছে ডাইরেক্ট ব্রয়লার টু এনেকুৱা টাইপ আপনি কে কেজি লব মই ইমানখিনি মান লোকে লম তারপর ওয়েট করিম 8-10 কেজি মান হব আচ্ছা আর লব পারে ওয়েট করিলো পিছা তারে লাগা হয় যদি হ্যাঁ লব পারে আর যদি কিছু স্পেশাল মাংস লাগে যেনে কোয়া ক্রোকোডাইল খরিয়াল মাংস হল হরিণার মাংস হল সেইবিলাক অলপ মানে স্পেশাল কে এনেকুৱা কে আহে ইণ্টাৰেষ্টিংলি এটা জন্তুৰ বডি পাৰ্টক 1, 2, 3, 4, 5, 6, 7, 8, 9 এনেকৈ ভাগ কৰা থাকে আৰু পেকেটবিলাকতো এক্সেক্ট নাম্বাৰটো লিখা থাকিব সেই নাম্বাৰটো মতে গম পাব পৰা যায় যে কোনটো পাৰ্টৰ হয় মানে যিমানত ভাবা আমাৰ চিন্তা শেষ হৈ যায় তাৰ পৰা চিন্তা এতিয়া আৰম্ভ হৈ যায় আচৰিতে আৰু এইবিলাক কি হয় এইবিলাক কি আৰু এইবিলাক সব ৱাইন হয় ৱাইন মাংস হৈ গ'ল এতিয়া আমি অলপমান গ্ৰোচাৰী ছেকশ্যনত আহোঁ বিভিন্ন টাইপৰ বস্তু তো ৰেষ্টুৰেণ্টৰ অনাৰবিলাক সব এনেকুৱা দোকানতে হয় কাৰণ ইয়াত বহুত বেছি আকাৰত লৈ যাব পাৰি এইটো চাওক এই এইবিলাক সব ঘি মিঠাতেল এনেকুৱা টাইপৰ আৰু এইটো সব ঘিৰে ছেকশ্যন একদম দূৰলৈকে যে দেখিছে সব আপুনি ঘি ছেকশ্যন দেখা পাব নাৰিকলৰ কি মানে এইটো এইটো হেৰি কোকোনাট মিল্ক কোকোনাট মিল্ক কোকোনাট মিল্ক এই সব কোকোনাট মিল্ক এই ওপৰলৈকে সব কোকোনাট মিল্ক ইয়াত নোহোৱা হ'লে আৰু নমাই দিব কি ডাঙৰ বে এইটো ওয়াইন আৰু উইস্কি সেকশন এইটো বিয়াৰ সেকশন এইফালে কোল্ড ড্ৰিংকছৰ সেকশন এনেকুৱা সেকশন আছে এইফালে চাউলৰ সেকশন এইফালে গ্ৰোচাৰী মই ক'লোৱে কিবা কিবি এইফালে মিঠাতেল ওপৰত মানে এই বস্তুটো ওপৰলৈকে পাব এনেকুৱাকৈ আপোনালোকে ওপৰৰ পৰা নামাই থাকে এইবিলাক বস্তু চাওক এই ক'লৈ কি আছে মাৰ্কেটখন বা ৱৰ্ড ব্যৱহাৰ কৰোঁ চুপাৰ মাৰ্কেট ৰিয়েল অৰ্থত এইখনে চুপাৰ মাৰ্কেট এইটো চাউল এনেকৈ না এইটো কি বস্তু এইটো চাউল এইটো ব্ৰেড ক্ৰাম্পছ বুলি কয় মানে এইটো যেনেকৈ আমি পকৰি বা চিকেন ফ্ৰাই কৰিলে ইয়াত জাষ্ট খালি ডুবাই পেলাই এইটো ফ্ৰাই কৰি দিয়ে যোনটো ক্ৰাষ্টটো ইয়াত বনে এইটো ৰেডিমেড পায় মানে আমি ঘৰত মানে ইয়াত তাৰমানে চিকেন আৰু হে আছে ৰেডিমেড পায় ইয়াত অলৰেডি চিকেন নাই চিকেনটো খালি ইয়াত লৈ ডিপ কৰি এইটো সানি পেলাই একদিনাকে আহিলে বস্তু দেখি পাগল হৈ যাব লাগে কোনটো কি বস্তু ইমানে ডাঙৰ যদি আপুনি বিচাৰে ইয়াত কিছুমান সৰু সৰু তেনেকৈ চাইকেল টাইপৰ সেই পায় সেইবিলাকতো আপুনি উঠি যাব পাৰে এইবিলাক চাওক ব্ৰেডৰ বিস্কুট আছে কিবা আছে এই পৃথিৱীৰ প্ৰতিটো দেশৰ প্ৰতিটো সামগ্ৰী ইয়াত পোৱা যায় ৱাও আৰু আগতে যে আমাৰ মিঠাতেলৰ এনেকুৱা ধামা পাওঁ আছিলে মনত আছে আপোনালোকৰ আজিকালি নাপায় নাপায়ে বা ডাঙৰকেইটা কমেণ্ট কৰি ক'বচোন ওই ধামা তেনেকুৱাকৈ চিপছ বেচে চাওক ডাইৰেক্ট মিঠাতেলৰ ধামা টাইপ চব মিঠাতেল আৰু বিস্কুট চাওক পুৰা ডাইৰেক্ট মিঠাতেলৰ ধামা টাইপত বেছি এনেকৈ ডাঙৰ ডাঙৰ এতিয়া দাদাহঁত বা ক'ত গ'ল ধ্ৰুৱ বা ক'ত গ'ল মই নিজে হেৰাই গ'লোঁ ইমান ডাঙৰ এটা এলাত পেপাৰ নেকি ইমান ডাঙৰ শ্বপিং মলত নেহেৰা কি কৰিম এইবিলাক ক'ত দেশৰ কি বস্তু ভাই আৰু এইখিনি হৈছে ঔষধ নেকিয়ে নহয় নহয় এইবিলাক কণী এইবিলাক কণী চাওক আৰু কণীবিলাকৰ এটা আল্টিমেট বস্তু মই দেখাই আছোঁ কালাৰফুল কণী আৰু ইয়াত কণীও বিভিন্ন কালাৰৰ পায় এনেকুৱা টাইপৰ কণী পায় অৰিজিনেলি কালাৰ নাপায় অৰিজিনেল কালাৰ নেকি কণীৰ এইটো পিছত কৰে নেকি মই কি পায় এইটো নাজানো মানে আচৰিত টাইপ আচৰিত তো আপোনালোকে যে জানে কমেণ্ট কৰি কওক মুৰ্গী কালা কালাৰ খাই পেলাই কণী পাৰে নাকি না পিছত কণী কৰে এইখিনি হৈছে জাপানিজ ফুড কোৰিয়া কোৰিয়াৰ ফুড এইখিনি জাপানিজ সেইখিনি ইণ্ডিয়ান এনেকুৱাকৈ ভাগ কৰা আছে বস্তুবিলাক চাওক এইফালে হৈ গ'ল জাপান এইবিলাক অ' জাপানৰ ষ্টিক চাওক এই ষ্টিক চা এইবিলাক চা জাপানৰ ফুড বুলি গমেই পাই চে এইবিলাক কেনেকুৱা টাইপৰ ফুড এইবিলাক জাপান
জাপানৰ মানুহে গ্লাহান খাই বাছি থাকে তার পাছত এইটো গ্লাহান জাপানিজ বিয়াছিয়ার আছে কি লাগিবি এটো জাপানৰে ইন্টারন্যাশনাল এবিলাক জাপানত তেল ডাইরেক্ট দুনিয়াখন কেনেকৈ হৈ গৈছে ন জাপানৰ বস্তু ইয়াতে জি দেখৰ লাগে হেই দেখৰ বস্তুই সোত লাগে তোত পাবো এনেক সুপারমার্কেটত আৰু কোন দেখৰ মানুহে কি খাই বাছি থাকে এটা আইডিয়া পাই ইয়াত আহিলে এতিয়া বলক আমি পয়সা দিও কি কি লৈছিলু গাজৰ আৰু মাংখ যাও তো অলালু মার্কৰ পৰা আৰু এইখন হৈছে এভারেস্ট মানে আমাৰ তাত এন্ডুভাৰ যিখন নহুৱা হৈ গৈছিল কিন্তু ভাল খবৰ এই যে অতি শীঘ্ৰে আৰু ফৰ্ট বলে আহি আছে এই এভারেস্ট বা আমাৰ তাতে এন্ডুভাৰ আৰু আহিব তো এইটোৱে আছিল ভিডিঅ' কি কম আৰু যদিও হাই ভুত্তিকে বনাই আছোঁ অলপমান মোৰ মনটো বেয়া কাৰণ কিবা নভবাকৈ কিবা এটা ভুল হৈ যায় সেইটোক লৈয়ে ইমান বেছি লাগি থাকে আমাৰ তাৰ মানুহবিলাকে কি কৰিম আৰু আমি এতিয়া গৈ আছোঁ থাইলেণ্ডৰ এটা বহুত ডাঙৰ এট্ৰেকশ্যন বিগ বুদ্ধা বহুত ডাঙৰ যি এটা বুদ্ধাৰ মূৰ্তি আছে তাত তো এই ৰাস্তাটোৰে পাহাৰৰ ওপৰত আছে সেইটো মোৰ পিছত আছে সেইটো বিগ বুদ্ধা কিন্তু ইয়াতকৈ ডাঙৰ বুদ্ধা আছে থাইলেণ্ডত আৰু বহুত ঠাইত আছে চাইনাতো আছে আৰু বহুত ঠাইত আছে মানে ভূটানতো আছে কিন্তু এইটোও তাৰ মাজত এটা তো এইটো কালচাৰে হয় বিগ বুদ্ধা এতিয়া বলক উঠি যাওঁ অলপমান কি মজাকৈ বনাইছে তাৰ পৰা এনেকৈ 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 আনিছে এনেকৈ এনেকৈ আনে ডাইৰেক্ট তালৈকে ৱাও চলো মানে পইচা এনেকুৱাকৈ দি থৈ যায় এনেকুৱা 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 এনেকুৱাকৈ তো পইচা চাওক আৰু এটা জেগাত চাগে পইচা দিয়ে ইয়াতো এনেকৈ পইচা পেলাই দিয়ে মোৰ পইচা পেলাই দিওঁ ঠচ্চৰটো ঠচ্চৰটো তো ইয়াত এনেকুৱাকৈ ইণ্ডিয়ানটো নিদিওঁ ইণ্ডিয়ানো ঢুকিব লাগে চব দিমি তো তাক উইচ কৰি দিব লাগে আৰু ইয়াত পইচা এটা চিষ্টেমটো বেলেগ দূৰৰ পৰা অলপমান এনেকৈ দলিয়াই দিব লাগে ডাইৰেক্ট পেটটোৰে যাতে সোমাই যায় চেষ্টা কৰোঁ ময়ো চেষ্টা কৰোঁ এনেকৈ দিবৰ কাৰণে আৰু যেতিয়া বুদ্ধদেৱ ধ্যানত আছিল জ্ঞান লাভৰ কাৰণে তেতিয়াৰ এইটো ফটো চাওক তেখেতৰ পূৰা দেহৰ মাংস মানে ক্ষীণাই গৈছে কাৰণ জ্ঞান লাভৰ কাৰণেতো পইচাৰ আছিল বুদ্ধদেৱ জ্ঞান লাভৰ ইয়াৰ পৰা ইমান ধুনীয়াকৈ এতিয়া ছানছেট চাই আছোঁ আৰু মোৰ জুমৰ কেপাচিটি চাব 15 Pro Max তো এইটোৱে আছিল আজিৰ ভিডিঅ' আপোনালোকে যদি চাই ভাল পালে আপোনালোকো আহিব বাই।